মহাভারতৰ যদি একেবাৰে উৎসলে আপুনি যায় সেইটো আপুনি লব জেহাদ বুলিয়ে কব পাৰে মহাভারতৰ যদি একেবাৰে উৎসলে আপুনি যায় সেইটো আপুনি লব জেহাদ বুলিয়ে কব পাৰে আপুনি চাই লব আপুনি চাই লব যে ধৃতৰাষ্ট্ৰয়ে দুৰ্পদিক বিয়াৰ ক্ষেত্ৰত কি কয় গান্ধাৰীক বিয়াৰ ক্ষেত্ৰত গান্ধাৰী পৰিয়ালৰ কাৰো সন্মতি নাছিলে গান্ধাৰী পৰিয়ালৰ সন্মতি নাছিল আৰু সেইকাৰণে গান্ধাৰীয়ে ধৃতৰাষ্ট্ৰৰ মুখ নেচাওঁ বুলিয়ে চকুত কোলাকবোৰ বান্ধিছিলে ভগৱান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে তেতিয়া অৰ্জুনে অৰ্জুন হৈ পেলাই অহা নাই নহয় মহাভাৰতত হৈছিল লাভ জেহাদ মহাভাৰতক চূড়ান্ত অপমান প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অদ্ভুত মন্তব্য নৰূপত ভূপেন বৰাই ৰচিলে মহাভাৰত ভূপেন বৰাৰ লাভ জেহাদ প্ৰসংগত টুলপাৰ ৰাজ্যক এজন জনপ্ৰতিনিধিৰ মন্তব্য কেনে হোৱা উচিত এটা অসমৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক দলৰ নেতৃত্বত থকা এজন ব্যক্তিৰ মন্তব্য বৰ্তমান সময়ত কেনে হোৱাটো প্ৰতিজন অসমবাসী তথা প্ৰতিজন অসমীয়া ব্যক্তিৰ কাম্য নিশ্চিতভাৱে সেয়া হ'ব লাগিব গহীন গম্ভীৰ সমাজৰ বাবে দহৰ বাবে গঠনমূলক কাম কৰিব পৰা কিছু কথা কিন্তু শেহতীয়া সময়ছোৱাত অসমৰ ৰাজনৈতিক মহলত এনে কিছুমান কথাই চৰ্চা পাইছে যিয়ে বৰ্তমান সময়ত এজন বিশেষ ৰাজনৈতিক নেতাৰ বক্তব্যক তেখেতে কৰা কাম তথা তেখেতে কোৱা কথাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত খলকনি তুলিছে বুলি বিভিন্ন ৰাজনৈতিক মহলত আলোচনা হৈছে যিটো বৰ্তমান অসমৰ ৰাজনৈতিক প্ৰেক্ষাপটত এটা আটাইতকৈ চৰ্চিত বিষয় শেহতীয়াকৈ গোলাঘাটত সংঘটিত হোৱা সমগ্ৰ অসমেই নহয় ভাৰত কঁপাই যোৱা ট্ৰিপুল মাৰ্ডাৰ ঘটনাটোৰ লগত যেতিয়া লাভ জেহাদৰ প্ৰসংগ সাঙুৰ খাইছিল সেই প্ৰসংগত বিভিন্ন কথা উল্লেখ কৰিবলৈ গৈ অসমৰ বিশিষ্ট ৰাজনীতিবিদ তথা কংগ্ৰেছ দলৰ সভাপতি ভূপেন বৰাই মহাভাৰত প্ৰসংগক টানি আনি শ্ৰীকৃষ্ণ ৰুক্মিণীক বিয়া পতাৰ ঘটনাক গান্ধাৰীয়ে ধৃতৰাষ্ট্ৰৰ লগত বিবাহ পাশত আবদ্ধ হোৱাৰ ঘটনাক লাভ জেহাদ আখ্যা দিছিল এই ঘটনাবিলাকতো লাভ জেহাদৰে উদাহৰণ বুলি উল্লেখ কৰিছিল ভূপেন বৰাই এই ঘটনাক লৈ বৰ্তমান সময়ত অসমৰ ৰাজনৈতিক মহলত যথেষ্ট চৰ্চা লাভ কৰিছে শেহতীয়া সময়ছোৱাত আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন ধৰণে ধৰ্ম সম্প্ৰদায় জাতি অথবা এনেধৰণৰ তুচ্ছ তাচ্ছিল্যসূচক মন্তব্য ৰাজনীতিবিদসকলে দিয়াক লৈ জনতা অসন্তুষ্ট হৈছে যিসমূহ কথাৰ লগত সমাজৰ উন্নতি বিকাশ অথবা উন্নয়ন এনেধৰণৰ দিশসমূহৰ কোনো দূৰ দূৰণিলৈকে সম্পৰ্ক নাই যিটো অসমত কংগ্ৰেছ দলৰ নেতৃত্ব দিয়া ভূপেন বৰাই প্ৰদান কৰে সেই একেটা ৰাজনৈতিক দলৰে নেতা ৰাহুল গান্ধীয়ে প্ৰেমৰ দোকান খোলাৰ কথা কয় যেতিয়া কৰ্ণাটকত সাম্প্ৰদায়িক ৰাজনীতিৰ বিপৰীতে উন্নয়নৰ ৰাজনীতিৰ বিপৰীতে নিৰ্বাচন জয় কৰিবলৈ সক্ষম হয় তেনে প্ৰেক্ষাপটত ভূপেন বৰাৰ যি ৰাজনৈতিক বক্তব্য বৰ্তমান সময়ত তেখেতে সামাজিকভাৱে প্ৰদান কৰা মন্তব্য অতিকৈ দুখজনক শেহতীয়া সময়ছোৱাত যিধৰণে ইতিহাসৰ বিকৃতকৰণ অথবা কোনো সাম্প্ৰদায়িক অথবা কোনো জাতি অথবা কোনো ধৰ্মক আঘাত হানিব পৰা মন্তব্য সমাজত গ্ৰহণ কৰি লোৱাটো বৰ্তমান সময়ত সুস্থ সমাজ এখনৰ বাবে এটা লজ্জাজনক কথা এনেধৰণৰ কথা এখন সমাজত গ্ৰহণযোগ্য হ'বই নোৱাৰে কিন্তু তেনে প্ৰেক্ষাপটত যেতিয়া এজন বৰ্ষীয়ান ৰাজনীতিবিদ হিচাপে এজন দায়িত্বশীল ৰাজনীতিবিদ হিচাপে ভূপেন বৰাই এনেধৰণৰ মন্তব্য প্ৰদান কৰে তেতিয়া প্ৰকৃততে সমাজৰ হৈ থকা যি সাম্প্ৰদায়িক বীজ সেই সাম্প্ৰদায়িক বীজজোপাক অধিক সাৰপণি যোগোৱা হয় যিয়ে বৰ্তমান সময়ত সুস্থ হৈ থকা সমাজ এখনক অস্থিৰ কৰি তুলিব পাৰে শেহতীয়া সময়ছোৱাত আমি অসমৰ ৰাজনীতিত এনেধৰণৰ বহু মন্তব্য শুনিবলৈ পাইছোঁ যি প্ৰকৃততে এনেধৰণৰ মন্তব্য অথবা এনেধৰণৰ মন্তব্যসমূহে বিশেষ সম্প্ৰদায় অথবা গোটসমূহক আঘাত সানিছে সেয়া লাগিলে ভূপেন বৰাই হওক অথবা আন কোনোবাৰেই মন্তব্যই নহওক কিয় কিন্তু এনেধৰণৰ মন্তব্য নিজৰ ৰাজনৈতিক আদৰ্শ নিজৰ ৰাজনৈতিক প্ৰতিনিধিত্ব কৰা দলটো অথবা তেওঁলোকে প্ৰতিনিধিত্ব কৰা জনসাধাৰণখিনিৰ প্ৰতি অন্ততঃ অন্যায় কৰাটো অনুচিত সেয়েহে প্ৰতিজন ৰাজনৈতিক নেতাই নিজৰ কথাসমূহ ভালদৰে বুজি তেওঁলোকে তাৰ ওপৰত বিচাৰ বিবেচনা কৰাটো অত্যন্ত জৰুৰী বিচাৰ বিমৰ্শ কৰাৰ পাছতহে কিন্তু এনেধৰণৰ পদক্ষেপ অথবা পদ্ধতিসমূহ কিছুমান কথা কোৱাৰ পদ্ধতি তথা পদক্ষেপ হিচাপে লোৱাটো বৰ্তমান সময়ত অতিকৈ গুৰুত্বপূৰ্ণ